অহিসা রাজ্য, গরম উঠিলেও উপায় নাই, আপুনি ফেন বন্ধ করে রাখক। ফেন বন্ধ করে আপুনি আহক গছর তললৈ। যিমানেই গরম নহক লাগিলে আপুনি ফেন নচলাব, আপুনি এসি নচলাব। আপুনি ফেন লৈ পেলাই বহিম বুলি বা শুম বুলি কেতিয়াও নাভাবিবই। আপুনি আহক গছর তললৈ। গছর তলত যি বতাহ পায় সেয়া আপোনাৰ বাবে যথেষ্ট। বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ মন্তব্য, বিদ্যুতৰ বিল বাঢ়িছে, বিদ্যুতৰ মাচুল বাঢ়িছে, সেই সন্দৰ্ভত বিশ্বজিৎ দৈমাৰীক প্ৰশ্ন সোধা হৈছিল। বিল কিয় বাঢ়িছে, মাচুল কিয় বাঢ়িছে? বিশ্বজিৎ দৈমাৰীৰ মন্তব্য, তেওঁ স্পষ্ট উত্তৰ যে ফেন চলালে বিদ্যুতৰ বিল বাঢ়িবই, গতিকে আৰু কি ক'ম। গতিকে আপুনি আহক গছৰ তললৈ, গছৰ তলতে আপুনি অকণমান জিৰণি লওক আৰু বতাহ লওক। বিধানসভাৰ অধ্যক্ষৰ মন্তব্য, বিধানসভাৰ অধ্যক্ষৰ টুলুঙা মন্তব্য, আমি পুনৰ কৈছোঁ, বিধানসভাৰ অধ্যক্ষৰ টুলুঙা মন্তব্য, ফেন বন্ধ কৰি আপোনালোক আহক গছৰ তললৈ। বিদ্যুতৰ মাচুল বাঢ়িছে, পানীৰ মাচুল বাঢ়িছে, ইত্যাদি সামগ্ৰীৰ দাম বাঢ়িছে, তেলৰ দামো বাঢ়িছে। এই সন্দৰ্ভত বিভিন্ন সময়ত বিভিন্নজনক প্ৰশ্ন কৰি থকা হৈছে। বিশেষকৈ শাসকীয় দলৰ যিসকল নেতা, পালি নেতা, তেওঁলোকক প্ৰশ্ন কৰিলে তেওঁলোকৰ পৰা এনে উত্তৰেই আহিবলৈ ধৰিছে। আমি পুনৰ কৈছোঁ, বিশ্বজিৎ দৈমাৰীৰ উদ্ভৱ মন্তব্য, বিদ্যুতৰ মাচুল বঢ়াৰ কাৰণ তেওঁ উলিয়ালে, বিশ্বজিৎ দৈমাৰীৰ গৱেষণাত প্ৰকাশ পালে যে বিদ্যুতৰ মাচুল কিয় বাঢ়িছে। আমি পুনৰ কৈছোঁ যে আপুনি ফেন বন্ধ কৰক, ফেন বন্ধ কৰি আপুনি আহক গছৰ তললৈ। এই মুহূৰ্তৰ, আজিৰ দিনটোৰ এটা গুৰুত্বপূৰ্ণ খবৰ, বিধানসভাৰ অধ্যক্ষৰ বিশেষ মন্তব্য, ফেন ব্যৱহাৰ নকৰি গছৰ তলত জিৰণি ল'বলৈ পৰামৰ্শ দিছিল বিশ্বজিৎ দৈমাৰীয়ে। বিদ্যুৎ মাচুল বৃদ্ধিক লৈ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ অদ্ভুত মন্তব্য, দৈমাৰীৰ মন্তব্যৰ পাছতেই ৰাজ্যজুৰি প্ৰতিক্ৰিয়া। বিশ্বজিৎ দৈমাৰীক উভতি ধৰিছে এতিয়া ৰাইজৰ দলে। এতিয়া সমালোচনাৰ সন্মুখীন হৈছে বিশ্বজিৎ দৈমাৰী। উৎকট গৰমে দহিছে ৰাজ্য, সমান্তৰালকৈ ৰাজ্যবাসীক দহিছে দৈমাৰীৰ এই মন্তব্যই। ঔষধৰ দাম বৃদ্ধিৰ প্ৰতিবাদ কৰিলে ঔষধ নেখাই মৃত্যুক আঁকোৱালি লোৱাৰ পৰামৰ্শ দিব নেকি বিশ্বজিৎ দৈমাৰীয়ে? এই মন্তব্য ৰাইজৰ দলৰ। আমি পুনৰ কৈছোঁ, এটা বিশেষ মন্তব্য, বিধানসভাৰ অধ্যক্ষ, অধ্যক্ষৰ আসন শুৱনি কৰা এজন ব্যক্তি, তেওঁৰ মুখৰ পৰা কি ওলাব লাগিছিল আৰু ওলালে কি? তেওঁৰ পৰা ৰাইজে আশা কৰে, তেওঁৰ পৰা ৰাইজে বহু আশা কৰি পেলাই এই প্ৰশ্ন কৰিছিল, কিন্তু তেওঁ কি কৰিলে, তেওঁ কি উত্তৰ দিলে শুনক। তাৰ পাছতেই, এই উত্তৰৰ পাছতেই এতিয়া ৰাজ্যজুৰি গৰমতকৈও দহিছে এই মন্তব্যই। আমি জনাইছোঁ এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰ, বিশ্বজিৎ দৈমাৰীৰ মন্তব্য, বিদ্যুৎ মাচুল বঢ়াৰ কাৰণ হৈছে ফেন চলাই থকাটো, ফেন বন্ধ কৰক আৰু গছৰ তললৈ আহক, এয়া সন্মানীয় অধ্যক্ষৰ মন্তব্য। বিধানসভাৰ অধ্যক্ষই যেতিয়া এনেকুৱা টুলুঙা মন্তব্য কৰে, তেতিয়া আৰু বাকীসকল প্ৰতিনিধিলৈ কি আশা কৰিব পাৰি সেয়া আপুনি নিজেই জানে। আমি দেখুৱাই গৈছোঁ, আমি সেই মন্তব্যও শুনাম, ৰাইজৰ দলৰ প্ৰতিক্ৰিয়া আমি শুনাম, কিন্তু তাৰ পূৰ্বে কৈছোঁ যে উৎকট গৰমে দহি থকাৰ সময়তেই, পেট্ৰলৰ দাম বৃদ্ধি হোৱাৰ সময়তেই, পানীৰ দাম বৃদ্ধি হোৱাৰ সময়তেই বিধানসভাৰ অধ্যক্ষৰ এই মন্তব্যই কিন্তু প্ৰতিজন ভোটাৰৰ, প্ৰতিজন নাগৰিকৰ বুকু দহিছে। ফেন চলালে লাইটৰ বিল বাঢ়িবই, বিশ্বজিৎ দৈমাৰীৰ এয়া মন্তব্য। আমি ফুল প্লেটৰ জৰিয়তে দেখুৱাইছোঁ যে বিদ্যুৎ মাচুল বৃদ্ধিক লৈ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ অদ্ভুত মন্তব্য। ফেন বন্ধ কৰক আৰু গছৰ তললৈ আহক। বিদ্যুৎ মাচুল সময়ে সময়ে বাঢ়ি আহিছে আৰু ইয়াৰ প্ৰতিবাদ হৈ আহিছে। বিদ্যুৎ মাচুল সন্দৰ্ভত জনপ্ৰতিনিধিক কথা সুধিবই নোৱাৰি, তেওঁলোকে নিজৰ গৱেষণাত নিজেই মন্তব্য আগবঢ়ায় যেন এওঁলোক একো একোজন প্ৰতিনিধি নহয়, জনপ্ৰতিনিধি বা ৰাজনীতিবিদ নহয়, তেওঁলোক যেন একো একোজন গৱেষণা বা অৰ্থনীতিবিদ, গৱেষকৰ ৰূপত এইবাৰ বিশ্বজিৎ দৈমাৰী। ফেন বন্ধ কৰক আৰু গছৰ তললৈ আহক। বিধানসভাৰ অধ্যক্ষৰ পৰা যেতিয়া এনে মন্তব্য পোৱা যায়, তেতিয়া আৰু কি থাকে, কি ভিত্তিত, কি যুক্তিত তেওঁ এই কথাষাৰ ক'লে? সমগ্ৰ অসমত এতিয়া মানুহ থাকিব পৰা নাই, বিদ্যালয়ৰ সময়সূচী সলনি কৰিবলগীয়া হৈছে, তেওঁৰ পৰা এই মন্তব্য কোনেও আশা কৰা নাছিল। ৰাইজে প্ৰশ্ন কৰিছে, বিশ্বজিৎ দৈমাৰীয়ে ফেনখন বন্ধ কৰি থ'বনে? বিশ্বজিৎ দৈমাৰীৰ যি কোঠা, সেই কোঠাৰ এ চিটো তেওঁ খুলি থ'বনে? তেওঁ আহিব নেকি গছৰ তললৈ? ৰাইজে তেনেকৈও সামাজিক মাধ্যমত চৰ্চা কৰিছে। জনপ্ৰতিনিধিৰহে গৰম উঠে নেকি? সামাজিক মাধ্যমত এই মন্তব্যৰ পাছতেই ব্যাপক চৰ্চা। গৰম কেৱল বিশ্বজিৎ দৈমাৰীৰহে উঠে নেকি? সাধাৰণ জনতাৰ গৰম উঠিব নোৱাৰে নেকি? তেনেধৰণে মন্তব্য কৰিছে। ৰাইজৰ দলৰ প্ৰতিক্ৰিয়া আছে, ৰাইজৰ দলে ক্ষুৰধাৰ সমালোচনা কৰিছে বিশ্বজিৎ দৈমাৰীক। আমি সেই মন্তব্য শুনাম।
বিধানসভার অধ্যক্ষ গৰাকীয়ে বিদ্যুৎ সেৱা ব্যৱহাৰৰ পৰিৱৰ্তে গছৰ তলত জিৰণি লোৱাৰ যি পৰামৰ্শ দিলে, এই উৎকট গৰমৰ মাজত অসম চৰকাৰে যি প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল যে 24 ঘণ্টাই সাধাৰণ ৰাইজৰ বিদ্যুৎ যোগান ধৰিব বুলি এক প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল, সেই প্ৰতিশ্ৰুতি ৰক্ষা কৰিব নোৱাৰি আজি যেনেধৰণৰ তাচ্ছিল্যসূচক এগৰাকী বক্তব্য প্ৰদান কৰিলে বিদ্যুৎ বিভাগৰ মন্ত্ৰীৰ পৰিৱৰ্তে অধ্যক্ষগৰাকীয়ে, তেখেতক আমি এই মন্তব্যৰ কাৰণে গৰিহণা প্ৰদান কৰিছোঁ। আৰু এই অধ্যক্ষগৰাকীয়ে আমি তেওঁ কাৰ্যভাৰ গ্ৰহণ কৰাৰ পিছৰে পৰা আমি দেখি আহিছোঁ বিভিন্ন ধৰণৰ পক্ষপাতমূলক কথা বিধানসভাৰ ভিতৰত কয়। তেওঁ আচলতে চৰকাৰৰ মুখপাত্ৰ হিচাপে কাম কৰি আছে। আপোনালোকে জানে যে বিধানসভাৰ অধ্যক্ষগৰাকীয়ে সদায় নিৰপেক্ষ ভূমিকা ল'ব লাগে, কিন্তু তাৎপৰ্যপূৰ্ণ কথা হ'ল এই বিধানসভাৰ অধ্যক্ষগৰাকীয়ে বিভিন্ন সময়ত বিভিন্ন তুলুঙা মন্তব্য কৰা আমাৰ পৰিলক্ষিত হৈছে। এটা কথা বিধানসভাৰ অধ্যক্ষগৰাকীক প্ৰশ্ন কৰিব বিচাৰিছোঁ যে বিভিন্ন দল সংগঠনে ঔষধৰ মূল্যবৃদ্ধি ৰোধ কৰাৰ কাৰণে প্ৰতিবাদ সাব্যস্ত কৰে, তেনে ক্ষেত্ৰত মই ভাবোঁ কেতিয়াবা বিধানসভাৰ অধ্যক্ষগৰাকীয়ে এনেকুৱা মন্তব্যও কৰিব পাৰে যে ঔষধ নেখায় আপোনালোকে মৃত্যুবৰণ কৰক, তথাপিও ঔষধ নাখাব, এনেকুৱা পৰামৰ্শ যে নকৰিব কোনোদিন, এওঁ আমি নুই কৰিব নোৱাৰোঁ। গতিকে এনেকুৱা অযোগ্য, কাণ্ডজ্ঞানহীন, কৰ্ম দক্ষতা নথকা এগৰাকী বিধানসভাৰ অধ্যক্ষক আমি নাকি লগাবলৈ ভাৰত চৰকাৰক আমি অনুৰোধ জ্ঞাপন কৰিছোঁ আৰু এই ঘটনাক তীব্ৰ নিন্দা প্ৰকাশ কৰিছোঁ আৰু অসম চৰকাৰক দাবী উত্থাপন কৰিছোঁ যে আপোনালোকে যি প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল 24 ঘণ্টাই ৰাইজক বিদ্যুৎ যোগান ধৰিব, সেই প্ৰতিশ্ৰুতি পালন কৰাৰ কাৰণে আহ্বান জনাইছোঁ। অন্যথা সাধাৰণ ৰাইজ বহি নাথাকে, বিভিন্ন দল সংগঠন বহি নাথাকে, আমি একেলগ হৈ আমি ঐক্যবদ্ধভাৱে ৰাজপথ বিধানসভাৰ প্ৰতিনিধিৰ মন্তব্য, ৰাইজৰ দলৰ নেতাৰ মন্তব্য, বিশ্বজিৎ দৈবাৰীয়ে এই মন্তব্য কিয় কৰিলে, ৰাইজৰ এতিয়া এইটোৱে প্ৰশ্ন, কি যুক্তিত কি ভিত্তিত তেওঁ এই মন্তব্য কৰিলে। তেওঁ বিধানসভাৰ অধ্যক্ষ, তেওঁ এখন সন্মানীয় আসন অলংকৃত কৰি আছে, গতিকে তেওঁৰ পৰা এনেধৰণৰ তুলুঙা মন্তব্য কোনো আশা কৰা নাছিল। তেওঁ এটা সমাধানৰ সূত্ৰ উলিয়াব লাগিছিল, যদি তেওঁ সমাধানৰ সূত্ৰ উলিয়াব নোৱাৰে তেন্তে মন্তব্য দিয়াৰ পৰা বিৰত থাকিব লাগিছিল। তাকে নকৰি তেওঁ কৰিলে কি, যে ৰাইজ আপোনালোক গছৰ তললৈ আহক, ফেনসমূহ বন্ধ কৰি থওক। ৰাইজে এতিয়া প্ৰশ্ন কৰিছে তেওঁ কোন ফেনখন বন্ধ কৰিবনে নকৰে। বিশ্বজিৎ দৈমাৰী, বিধানসভাৰ অধ্যক্ষৰ কোঠাৰ যিখন ফেন, বিধানসভাৰ অধ্যক্ষৰ কোঠাৰ যিটো এ চি, সেই ফেনখন বন্ধ কৰিবনে নকৰে, ডাঙৰ প্ৰশ্ন।